আজিৰ পাঠদান কাৰ্যসূচীত মই আলোচনা কৰিবলৈ ওলাইছোঁ NIOSৰ অন্তৰ্গত DLED পাঠ্যক্ৰমৰ পেপাৰ 508ৰ ইউনিট নাম্বাৰ 5ৰ এটা টপিক। সেইটো হৈছে আণ্ডাৰষ্টেণ্ডিং ইউজ অফ ভেৰিয়াছ টুলছ এণ্ড টেকনিক্ছ অফ ইভালুৱেশ্যন ছাচ এজ ৰেটিং স্কেলছ, অৰ্থাৎ মূল্যায়নৰ কৌশল আৰু সঁজুলি হিচাপে মান নিৰূপক কাঠিৰ ব্যৱহাৰ। আজি আমি ইয়াতে আলোচনা কৰিব লৈছোঁ মূল্যায়ন কি, মূল্যায়নৰ ধাৰণা, মূল্যায়নৰ তিনিটা দিশ কি কি, মূল্যায়নৰ বিভিন্ন উদ্দেশ্যসমূহ, মূল্যায়নৰ কৌশল আৰু সঁজুলিসমূহ কি কি, আৰু এই সঁজুলিসমূহৰ ভিতৰত মান নিৰূপক কাঠিৰ ব্যৱহাৰ। আচলতে ইউনিট নাম্বাৰ 5টো হৈছে কলা শিক্ষাৰ মূল্যায়ন। ইয়াতে আলোচনা কৰিব লৈছোঁ যে কলা শিক্ষাৰ মূল্যায়নত মান নিৰূপক কাঠিয়ে কেনেদৰে ভূমিকা পালন কৰে, অৰ্থাৎ কলা শিক্ষাৰ মূল্যায়নত মান নিৰূপক কাঠিৰ গুৰুত্ব কি। প্ৰথমতে আমি আলোচনা কৰিম মূল্যায়ন মানেনো কি। কোনো এটা বস্তু কিমান গধুৰ তাক জানিবলৈ আমি তাৰ ওজন জোখোঁ। ঠিক তেনেদৰে কোনো এটা বস্তু কিমান দীঘল তাক জানিবলৈ আমি তাৰ দিশটো জোখোঁ। এইদৰে বস্তুৰ ওজন জোখা, দিশ জোখা প্ৰক্ৰিয়াটো হৈছে বস্তুটোৰ পৰিমাপণ, আৰু এইদৰে আমি বস্তুটোৰ ওজন, দিশ এইবোৰ দগাপল্লাৰ জৰিয়তে জুখিব পাৰোঁ। ঠিক তেনেদৰে শিশু এটিয়ে কোনো এটা বিষয়বস্তু কিমানখিনি আয়ত্ত কৰিব পাৰিছে, শিক্ষকে শিকোৱা বিষয়বস্তু কিমানখিনি জানিছে, সি কিমানখিনি বুজিছে বা বুজা নাই, সেইবোৰৰ জোখ ল'বৰ কাৰণে আমি এক আহিলা ব্যৱহাৰ কৰোঁ, সেইটোৱে হৈছে মূল্যায়ন। মূল্যায়নক আমি গ্ৰেড, মাৰ্ক ইত্যাদিৰে প্ৰকাশ কৰোঁ। অৰ্থাৎ মূল্যায়ন হৈছে এনে এটা ব্যৱস্থা যে যিটো ব্যৱস্থাৰ দ্বাৰা শিক্ষাৰ্থীসকলৰ বৌদ্ধিক বিকাশ আৰু উন্নতিৰ বাহিৰেও মন, শৰীৰ আৰু মস্তিষ্কৰ বিভিন্ন গুণাগুণৰ জোখ ল'ব পাৰি। যি ব্যৱস্থাৰে শিক্ষাৰ্থীৰ সকলো ধৰণৰ গুণাগুণৰ জোখ লোৱা হয় সেইটোৱে হৈছে মূল্যায়ন। মূল্যায়ন হ'ল এনে এক প্ৰক্ৰিয়া যাৰ দ্বাৰা শিক্ষাৰ্থীৰ আচৰণৰ বাঞ্ছিত পৰিৱৰ্তন সাধন কৰি এখন বিদ্যালয়ে নিৰ্ধাৰণ কৰাৰ লক্ষ্যত তেওঁলোকক উপনীত কৰোৱা। মূল্যায়ন প্ৰক্ৰিয়াৰ যোগেদি শিক্ষাৰ্থীৰ কৃতকাৰ্যতাৰ পৰিমাপ কৰিব পাৰি। সি কিমানখিনি জানিছে, শিক্ষকে শিকোৱা বিষয়বস্তুনো সি কিমান আয়ত্ত কৰিব পাৰিছে, সি ধাৰণাটো কিমানখিনি আয়ত্ত কৰিছে, সি বিষয়টো গোটেইখিনি কাভাৰ কৰিব পাৰিছেনে নাই, সি গোটেইখিনি ভালদৰে জানিছেনে নাই, সেইটো মূল্যায়ন প্ৰক্ৰিয়াৰ জৰিয়তে জানিব পাৰি। শিক্ষাৰ্থীৰ অকৃতকাৰ্যতাৰ কাৰণ জনাটো এই প্ৰক্ৰিয়াই সহায় কৰে। অৰ্থাৎ শিক্ষাৰ্থীয়ে কিয় বুজা নাই, সি কিয় ভালদৰে লিখিব পৰা নাই, কিয় ভালদৰে ক'ব পৰা নাই, ইত্যাদি বিভিন্ন ধৰণৰ অকৃতকাৰ্যতাৰ কাৰণ সম্পৰ্কেও মূল্যায়ন প্ৰক্ৰিয়াই সহায় কৰে। এই প্ৰক্ৰিয়াই নীতি আৰু কাৰ্যৰ সাম্ভাব্য পৰিৱৰ্তনৰ দিশটোলৈও আঙুলিয়াই দিয়ে। কোনো এটা শিক্ষণীয় বিষয়বস্তু ছাত্ৰ ছাত্ৰীসকললৈ আগবঢ়াওঁতে যি পদ্ধতি ব্যৱহাৰ কৰা হৈছে, সি কিমান দূৰ ফলপ্ৰসূ হৈছে, সেই কথাও মূল্যায়নৰ দ্বাৰা ঠাৱৰ কৰিব পাৰি। শিক্ষকে শিকোৱা বিষয়বস্তুখিনি কি পদ্ধতিৰে শিকাব লাগে, কি নীতিৰে শিকাব লাগে, সেইটোও মূল্যায়ন প্ৰক্ৰিয়াই জনাত সহায় কৰে। মূল্যায়নৰ দ্বাৰা ছাত্ৰ ছাত্ৰীসকলো উপকৃত হয়, তেওঁলোকে নিজৰ নিজৰ অগ্ৰগতি সম্পৰ্কে আভাস পায় আৰু আশানুৰূপ অগ্ৰগতি লাভ কৰাৰ বাবে সচেষ্ট হ'ব পাৰে। মূল্যায়নে শিক্ষাৰ্থীৰ সবল আৰু দুৰ্বল দিশবোৰো জনাত সহায় কৰে। মূল্যায়নত বিভিন্ন ধৰণৰ পদ্ধতি ব্যৱহাৰ কৰা হয়, তাৰে ভিতৰত নিয়মিত লিখিত পৰীক্ষা, মনোবিজ্ঞানসন্মত পৰীক্ষা, পঞ্জীভূত অভিলেখ আৰু আন আন অভিক্ষাসমূহ যেনে প্ৰশ্নাৱলী, নিৰীক্ষণ, দিনলিপি, কাহিনী সংক্ৰান্ত অভিলেখ, সাক্ষাৎকাৰ, প্ৰতিবেদন ইত্যাদি।
এতিয়া মূল্যায়ন প্ৰক্ৰিয়াত আমি সাধাৰণতে তিনিটা দিশৰ ওপৰত গুৰুত্ব আৰোপ কৰা দেখিবলৈ পাওঁ। সেই তিনিটা দিশ হ'ল যে মূল্যায়ন প্ৰক্ৰিয়াত বিষয়বস্তুতকৈ শিক্ষাৰ্থীৰ ওপৰত অধিক গুৰুত্ব আৰোপ কৰা হয়। মূল্যায়ন প্ৰক্ৰিয়াত শিশুৰ মানসিক প্ৰয়োজন, আগ্ৰহ, মনোভাৱ আদিৰ ওপৰত বিশেষভাৱে মনোনিৱেশ কৰা হয়। এই প্ৰক্ৰিয়াত শিক্ষাদান কাৰ্যতকৈ শিক্ষা আহৰণ প্ৰক্ৰিয়াইহে অধিক প্ৰাধান্যতা লাভ কৰে। আমি মূল্যায়ন কিয় কৰিব লাগে, শিক্ষাৰ্থীসকলে বিষয়বস্তু কিমান আয়ত্ত কৰিব পাৰিছে তাক জানিবলৈ আমি মূল্যায়ন কিয়নো ল'ব লাগে, মূল্যায়ননো কিয় কৰিব লাগে, সেই সম্পৰ্কে আমি জানো আহক। যে মূল্যায়ন প্ৰক্ৰিয়াৰ বহুতো উদ্দেশ্য আছে, তাৰে ভিতৰত কেতবোৰ উদ্দেশ্য হৈছে এনেধৰণৰ যে মূল্যায়নে শিক্ষাৰ্থীসকলৰ বিভিন্ন দিশৰ বিকাশৰ ক্ষেত্ৰত নিৰ্দেশনা দিয়াৰ ব্যৱস্থা কৰে। মূল্যায়নে দুৰ্বল আৰু সবল শিক্ষাৰ্থীসকলক বাছি উলিয়ায়। ই শিক্ষাৰ্থীৰ দুৰ্বল আৰু সবল দিশসমূহৰ চিনাক্তকৰণ কৰি তাৰ প্ৰতিকাৰৰ ব্যৱস্থা কৰে। মূল্যায়নে শিক্ষাৰ পাঠ্যক্ৰমৰ সংশোধনৰ কাৰণে নিৰ্দিষ্ট সূত্ৰৰ ব্যৱস্থা কৰাত সহায় কৰে। মূল্যায়নে ব্যক্তিসমূহৰ প্ৰয়োজন পূৰণ কৰাৰ বাবে অভিজ্ঞতাক কিদৰে ব্যৱহাৰ কৰিব পাৰি তাৰ সূত্ৰও উদ্ভাৱন কৰে। ই শিক্ষাৰ্থীসকলক অধিক জ্ঞান অৰ্জন আৰু উন্নতিৰ বাবে অভিৰচিত কৰে। মূল্যায়নে শ্ৰেণীকোঠাত উপযুক্ত নিৰ্দেশনা আৰু শিক্ষাদানৰ অভিজ্ঞতাসমূহ যোগান ধৰাৰ পিছত শিক্ষকৰ যোগ্যতা পৰীক্ষা কৰাত অৰিহণা যোগায়। মূল্যায়নে শৈক্ষিক নিৰ্দেশনাৰ উন্নতি সাধন কৰে। ই প্ৰচলিত হৈ থকা জ্ঞান আহৰণত সামগ্ৰিক উন্নতিকৰণৰো এক উল্লেখযোগ্য উপায়। মূল্যায়নে শিক্ষকসকলকো সহায় কৰে, কিয়নো মূল্যায়নৰ জৰিয়তে শিক্ষকসকলে ভালদৰে শিকাইছেনে নাই, তেওঁলোকে ভালদৰে উপযুক্ত পদ্ধতি ব্যৱহাৰ কৰিব পাৰিছেনে নাই সেইটোও মূল্যায়ন প্ৰক্ৰিয়াৰ দ্বাৰা শিক্ষকে জ্ঞান লাভ কৰে। মূল্যায়নৰ বিভিন্ন সঁজুলি আৰু কৌশল আছে। শিক্ষাৰ্থীসকলে শিক্ষা প্ৰক্ৰিয়াত আহৰণ কৰা জ্ঞান আৰু শিক্ষকে শিক্ষাদান প্ৰক্ৰিয়াত ব্যৱহাৰ কৰা পদ্ধতি, কৌশল, আৰ্হি আদি বাস্তৱ ফলপ্ৰসূতাৰ পৰিমাপনৰ বাবে মূল্যায়ন প্ৰক্ৰিয়াত নানা ধৰণৰ সঁজুলি আৰু কৌশল ব্যৱহাৰ কৰা হয়। তাৰে কেতবোৰ সঁজুলি তথা কৌশল হৈছে অভিক্ষা, প্ৰশ্নমালা, কুমুলেটিভ ৰেকৰ্ড, পৰ্যবেক্ষণ সূচী, নিৰূপক কাঠি, চিহ্নাংকন সূচী ইত্যাদি ইত্যাদি। আজি আমি ইয়াতে নিৰূপক কাঠিৰ ব্যৱহাৰৰ বিষয়ে আলোচনা কৰিব লৈছোঁ। কলা শিক্ষাত নিৰূপক কাঠিৰ ভূমিকানো কেনেকুৱা, নিৰূপক কাঠি কেই প্ৰকাৰৰ, নিৰূপক কাঠিয়ে কেনেদৰে শিকন শিক্ষণ প্ৰক্ৰিয়াত সহায় কৰে সেই বিষয়ে আমি জানো হওক। নিৰূপক কাঠি হৈছে নিৰীক্ষণ এজনে নিৰীক্ষণীয় ব্যক্তি অথবা তেওঁৰ কোনো সামৰ্থ্য বা বৈশিষ্ট্য বিচাৰ কৰাৰ এক আহিলা। নিৰ্দেশনামূলক উদ্দেশ্যবোৰ কাৰ্যকৰী কৰাত কিমান সফল হৈছে সেয়া জুখি চোৱা আৰু শিকাৰ ফলাফলবোৰ ভবামতে হৈছেনে নাই বা ভবামতে লাভ কৰিব পৰা গৈছেনে নাই সেয়া জানিবলৈ শিক্ষক আৰু ছাত্ৰ ছাত্ৰী উভয়ৰে বাবে মান নিৰূপক কাঠিৰ প্ৰয়োজনীয়। নিৰূপক কাঠি এটাত নিৰীক্ষণীয় বৈশিষ্ট্য বা সংলক্ষণৰ ভিন ভিন মাত্ৰাক সূচিত কৰা কেতবোৰ বিন্দু থাকে, ক খ গ ঘ এটচেট্ৰা এটচেট্ৰা। নিৰ্দিষ্ট নিৰীক্ষণীয় ব্যক্তি বা বৈশিষ্ট্যক নিৰূপক কাঠিত থকা বিন্দু নিৰ্বাচনৰ দ্বাৰা মূল্যায়ন কৰা হয়। নিৰূপণ কাঠিক কলা শিক্ষাৰ মূল্যায়নৰ এবিধ উন্নতমানৰ আহিলা হিচাপেও বিবেচিত কৰা হয়। এই স্কেল বা কাঠিসমূহ হৈছে ব্যক্তিত্ব সংলক্ষণসমূহৰ এক তুলনামূলক প্ৰকাশৰ মাধ্যম। এই ক্ষেত্ৰত পৰিমাপন বহিঃপৰ্যবেক্ষণ বা আত্মপৰ্যবেক্ষণ দুয়ো ধৰণেৰে সম্পন্ন হ'ব পাৰে। অৰ্থাৎ ব্যক্তিৰ কোনো নিৰ্দিষ্ট বৈশিষ্ট্য বা সংলক্ষণ সম্পৰ্কে বাহ্যিক পৰ্যবেক্ষণ বা আত্মপৰ্যবেক্ষণ লব্ধ অভিজ্ঞতাক সংহত আৰু নিয়ন্ত্ৰিতভাৱে প্ৰদান কৰাৰ যি কৌশল
তাকে মান নিরূপক কাঠি বুলি কোৱা হয়। পর্যবেক্ষক সকলে নির্দিষ্ট সংরক্ষণের মাত্রা সম্পর্কে প্রণালীবদ্ধভাবে নিরূপক কাঠিত এক স্থান প্রদান করিব লাগে। অনেক সময়ত আকো ব্যক্তিয়ে নিজেই নিজের মান নিরূপণ করে। নিরূপক কাঠির প্রকার বুলি কলে মনোবিদ গিলফোর্ডর মতে যে নিরূপক কাঠি পাঁচ প্রকারের। নিরূপক কাঠিত পাঁচটা আকার বা রূপ দেখা যায়। সেইকেটা হৈছে সাংখ্যিক নিরূপক কাঠি, রৈখিক নিরূপক কাঠি, মানক কাঠি, ক্রমযৌগিক মান বা নম্বরের নিরূপক কাঠি আর বাধ্যতামূলক নির্বাচনের নিরূপক কাঠি। সাংখ্যিক নিরূপক কাঠি হৈছে যে এই কাঠিত ব্যক্তির কোনো বৈশিষ্ট্য বা সংরক্ষণ পরিমাপনের বাবে কেতবার সাংখ্যিক মান দিয়া থাকে, সংখ্যা দিয়া থাকে, যিবরে পরিমাপনীয় সংরক্ষণের বিভিন্ন মাত্রাক সূচিত করে। অভিক্ষকে পরিমাপনীয় সংরক্ষণ নিরীক্ষণ করে এটি সাংখ্যিক মান প্রদান করে আর এইটাই হৈছে সাংখ্যিক নিরূপক কাঠি। রৈখিক নিরূপক কাঠি বুলি কলে যে ইয়াতে এডাল রেখার বিভিন্ন স্থানত কেতবোৰ বিবরণমূলক বিকল্প দিয়া হয়। রৈখিক নিরূপক কাঠিত সাংখ্যিক মানৰ পরিবর্তে রেখার ব্যবহার করা হয়, যিবোৰৰ মাজৰ পৰা নিৰীক্ষকে যিকোনো এটা বিকল্প নির্বাচন করে ব্যক্তির সংরক্ষণের পরিমাপ করে। মানক নিরূপক কাঠি হৈছে আকো যে পরিমাপনীয় সংরক্ষণ সম্পর্কীয় কেতবোৰ পূর্ব নির্ধারিত মানদণ্ড যত দিয়া থাকে সেইটোৱে হৈছে মানক নিরূপক কাঠি। পূর্ব নির্ধারিত মানদণ্ড সমূহৰ লগত তুলনা করে ব্যক্তির সংরক্ষণের পরিমাপন করা হয়। ক্রমযৌগিক নম্বরের নিরূপক কাঠি হৈছে যে এই কাঠিত ব্যক্তি এজনের বিভিন্ন সংরক্ষণের পরিমাপন স্বরূপে ভিন ভিন নিরীক্ষকে দিয়া নম্বরের যোগফলের মাধ্যমত ব্যক্তির সংরক্ষণ সমূহের পরিমাপ করা হয়। এইটাই হৈছে ক্রমযৌগিক নম্বরের নিরূপক কাঠি। আন এক নিরূপক কাঠি হৈছে বাধ্যতামূলক বাছনির নিরূপক কাঠি। এই কাঠির দ্বারা ব্যক্তির গাত কোনো এটা নির্দিষ্ট সংরক্ষণ আছে নে নাই অথবা সংরক্ষণটো কি পরিমাণে আছে তাক বিচার করার পরিবর্তে দুটা সংরক্ষণের মাজত কোনটো বেশি পরিমাণে আছে তাক বিচার করিবলৈ দিয়া হয় আর এইটো বাধ্যতামূলক বাছনি নিরূপক কাঠিত ব্যবহার হয়। আমি আলোচনা করা এই পাঁচ প্রকারের নিরূপক কাঠিসমূহ শৈক্ষিক আর মনোবৈজ্ঞানিক পরিমাপনের অতি জনপ্রিয় আর বহুল ব্যবহৃত আহিলা তথা সঁজুলি। সাংখ্যিক আর রৈখিক নিরূপক কাঠিসমূহ পাঁচ, সাত অথবা কোনো সময় দহটা বিন্দুযুক্ত হওয়াও দেখা যায়। এটা মান নিরূপণে অর্থাৎ নিরূপক কাঠিয়ে শিকারুজনের শিকনের ফলত আহরণ করা জ্ঞান, বৌদ্ধিক বিকাশ, সংরক্ষণ আর শিকারুজনে শিকি ব্যবহার করিব সক্ষম হৈছে নে নাই তার আভাস লয়। মান নিরূপণে ছাত্র ছাত্রীর কলা শিক্ষণের ক্ষেত্রতো বৌদ্ধিক বিকাশের উন্নয়ন কিদরে আর কিমান হল তাক উমান লয়। মান নিরূপণে কলা শিক্ষাত শিক্ষকক সহায় করে, শিক্ষার্থীসকলে ভালদরে বুঝি পাইছে নে নাই, শিক্ষার্থীসকলে ভালদরে তেওঁলোকৰ ধাৰণাটো আয়ত্ত কৰিব পাৰিছে নে নাই, চিত্ৰণৰ দ্বাৰা তেওঁলোকৰ ধাৰণাটো তেওঁলোকৰ কল্পনা শক্তিটো ফুটাই উঠিব পাৰিছে নে নাই সেইটোও মান নিৰূপক প্ৰক্ৰিয়াৰ দ্বাৰা গম পোৱা যায়। কলা শিক্ষাৰ উদ্দেশ্য আৰু ছাত্ৰ ছাত্ৰীৰ মাজত থকা কলাৰ অনুভৱৰ পাৰ্থক্যৰ উমান লৈ প্ৰয়োজনীয় ব্যৱস্থা চিনাক্ত কৰিব পাৰি আৰু এইটো সম্ভৱ হয় মান নিৰূপক কাঠিৰ দ্বাৰা। মান নিরূপণে ছাত্র ছাত্রীর উন্নয়নের ক্ষেত্রত প্রয়োজন সাপেক্ষে ব্যবস্থা লয় আর ভবিষ্যৎ শিক্ষার বাবে সহায় আর উদ্বুদ্ধ করে। কলা শিক্ষার ক্ষেত্রত মান নিরূপণ প্রক্রিয়ায় শিক্ষকজনক শিক্ষণ শিকনের ক্ষেত্র দেখা দিয়া অসুবিধা সমূহ যেনে ভুলকৈ ধারণা লব পৰা, সামগ্রিকতার ক্ষেত্র থকা বাধা বা শিকনের ক্ষেত্রত থাকি যাওয়া বিভিন্ন ব্যবধান
আদিবোৰ চিনাক্তকৰণত সহায় কৰে। এজন ভাল শিক্ষকে মান নিৰূপণক চিনাক্তকৰণ আৰু পৰামৰ্শৰ বাবে ব্যৱহাৰ কৰে। শিক্ষকে লগে লগে প্ৰতিকাৰমূলক ব্যৱস্থাৰ দ্বাৰা শিকন প্ৰক্ৰিয়াটো ফলপ্ৰসূ আৰু পাৰ্গত কৰি অৱধাৰিতভাৱে শিশুক আগুৱাই লৈ যাব পাৰে। কলা শিক্ষাৰ কোনটো উদ্দেশ্য কিমান ছাত্ৰ ছাত্ৰীয়ে আয়ত্ত কৰিব পাৰিছে তাক আমি মান নিৰূপণ প্ৰক্ৰিয়াৰ দ্বাৰা জানিব পাৰোঁ। গতিকে ইয়াৰ পৰা শিক্ষকজনেও কেনেধৰণে শিকিব পাৰিছে, কেনেধৰণে শিকাব পাৰিছে তাকো অৱগত হয়। মান নিৰূপণ কাঠিৰ জৰিয়তে কলা শিক্ষাত শিক্ষকজনে তেওঁৰ শিক্ষণ পদ্ধতিৰ জৰিয়তে শিকাৰ ক্ষেত্ৰত কিমান দূৰ ফলপ্ৰসূ হৈছে, শিক্ষাৰ্থীসকলে তেওঁৰ ধাৰণাটো কিমান দূৰ আয়ত্ত কৰিব পাৰিছে সেইটোও জনাত সহায় কৰে। মান নিৰূপণ কাঠিৰ জৰিয়তে কলা শিক্ষাৰ শ্ৰেণীকোঠা এটাত শিক্ষকজনে বিভিন্ন ৰঙৰ সমাহাৰ কৰি কেনেদৰে বাস্তৱ ছবি এখন বনাব পাৰি, বাস্তৱ ছবি এখন কাগজ বা কাপোৰত ফুটাই উঠিব পাৰি সেইটোও মূল্যায়নৰ জৰিয়তেহে ছাত্ৰ ছাত্ৰীসকলক ভালদৰে জনাত সহায় কৰিব পাৰে। মূল্যায়ন প্ৰক্ৰিয়াৰ দ্বাৰা অৰ্থাৎ মান নিৰূপক কাঠিৰ জৰিয়তে কলা শিক্ষাৰ শ্ৰেণীকোঠা এটাত শিক্ষাৰ্থীসকলে তেওঁলোকৰ ভুলসমূহ, তেওঁলোকৰ দুৰ্বলতাসমূহ, তেওঁলোকৰ দুৰ্বল দিশসমূহ জনাত সহায় কৰে। ৰঙৰ সমাহাৰ কেনেদৰে কৰিব পাৰি, বিভিন্ন ৰঙৰ প্ৰয়োগ কেনেদৰে কৰিব পাৰি, একেই ৰঙেৰে কেনেদৰে এখন ছবি বাস্তৱ কৰি ফুটাই উঠিব পাৰি, তেওঁলোকৰ কল্পনাক কেনেদৰে ফুটাই উঠিব পাৰি, তেওঁলোকৰ মনৰ মাজত উগুল থুগুল ভাৱ, তেওঁলোকৰ মনৰ মাজত বুৰবুৰণি তোলা ভাৱৰ কেনেদৰে চিত্ৰৰ আকাৰে ফুটাই উঠিব পাৰি সেইটো মান নিৰূপৰ কাঠিৰ জৰিয়তে মূল্যায়ন কৰোঁতে শিক্ষকসকলে বা তথা শিক্ষাৰ্থীসকলে গম পায়। মান নিৰূপক কাঠিৰ জৰিয়তে শিক্ষকজনে শ্ৰেণীকোঠা এটাত শিক্ষাৰ্থীসকলক ভালদৰে উপযুক্ত তথা উল্লেখনীয় পদ্ধতি প্ৰয়োগ কৰি শিকাব পাৰে। সেয়ে আমি ক'ব পাৰোঁ যে কলা শিক্ষাৰ মূল্যায়নত মান নিৰূপণ এক উপযুক্ত আহিলা। কলা শিক্ষাৰ মূল্যায়নৰ ক্ষেত্ৰত মান নিৰূপক কাঠিয়ে শিক্ষক শিক্ষয়িত্ৰী তথা ছাত্ৰ ছাত্ৰী উভয়কে উপকৃত কৰে। মান নিৰূপক প্ৰক্ৰিয়াৰ দ্বাৰা ছাত্ৰ ছাত্ৰীসকলে কলা শিক্ষাৰ উদ্দেশ্যসমূহৰ বিষয়ে ভালদৰে অৱগত হয়। কলা শিক্ষাৰ কোনটো উদ্দেশ্য ছাত্ৰ ছাত্ৰীসকলে ভালদৰে আঁকোৱালি ল'ব পাৰিছে, কোনটো উদ্দেশ্য তেওঁলোকে ভালদৰে গ্ৰহণ কৰিব পৰা নাই সেইটো শিক্ষকসকলে মান নিৰূপক কাঠিৰ জৰিয়তে গম পায়। মান নিৰূপক কাঠিৰ সহায়ত শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলক উপযুক্ত ৰঙৰ ব্যৱহাৰ কেনেদৰে কৰাব পাৰি সেইটোও ছাত্ৰ ছাত্ৰীসকলক বুজাত সহায় কৰে। গতিকে শেষত আমি ক'ব পাৰোঁ যে মূল্যায়নৰ সকলো কৌশল আৰু সঁজুলিসমূহৰ ভিতৰত মান নিৰূপক কাঠি হৈছে এক উল্লেখযোগ্য তথা উপযুক্ত সঁজুলি। মান নিৰূপক কাঠিৰ জৰিয়তে শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলক উপকৃত কৰিব পাৰে। মান নিৰূপক কাঠিৰ জৰিয়তে শিক্ষকসকলেও ছাত্ৰ ছাত্ৰীসকলৰ দুৰ্বল তথা সবল দিশবোৰ উনুকিয়াই দিব পাৰে। গতিকে কলা শিক্ষাৰ মূল্যায়নৰ ক্ষেত্ৰত মান নিৰূপক কাঠিৰ ব্যৱহাৰ তথা ভূমিকা এক উল্লেখযোগ্য বুলি আমি ক'ব পাৰোঁ। ধন্যবাদ।